Oh my god. Good morning. আশা কৰো আপোনালোক সকলো ভালে আছে মোৰ অন্য এটা ভিডিঅলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আসলে ভিডিঅটো মানে আজি বনাব মন নাছিলে ইমান কাৰণ এনে অকমান মানে কিবা ভাগৰ ভাগৰ লাগি আছে বৰ্থডে যোৱাৰ পাছত কিন্তু বুটামনি মানে ইমান বেছি এক্সাইটেড হৈ আছে গিফ্টখিনি মানে খুলিম খুলিম এতিয়াই মানে আনবক্সিং কৰিম এনেকুৱা কৰি আছে ৰাতিপুৱা শুই উঠাৰ পৰা সেইকাৰণে এতিয়া খাই বৈ আজৰি হৈ লৈ এতিয়াই খুলিম বুলি ভাবিলোঁ আৰু বাকী ও লাইটার আছে এটো সিগারেট সিগারেট দেখো না খামে এটা লাইটার তো এখন আই ধূপ জ্বলাম এটো কি ও বুয়া এটা ইমান ধুনিয়াকে আনবক্সিং কৰিছিল কিন্তু রেকর্ড বাটনটোই টিপানো হল নিদিপাকে ভিডিওটো কৰি থাকিল এটো বোটৰ এটা হেডফোন দিছে ইমান ধুনিয়া হেডফোনটো দেখিবলৈ আপোনালোক খুলি পেলাই এবাৰ দেখাই দিব এইটো ইয়া ফিউচাৰিষ্টিক ডিজাইন একদম পুৰা এইটো ইমান ধুনীয়া একদম বোটৰ হেৰি হেডফোন ইয়াৰফোন আৰু মানে হেডফোন নহয় ইয়াৰফোন তাৰপিছত এইখিনিতে এইটোত আছে এটা ধুনীয়া শ্ব' পিচ এটা এইটো এইটো হৈছে ধুনীয়া এটা চকলেট মানে চকলেটৰ টুকুৰি লগতে এটা ইয়াতে এটা সৰু শ্ব' পিচ এটা আছে এনেকুৱা টেডি এটা থকা তাৰপিছত এইটো এটা ধুনীয়া টেবুল ক্লক তাৰপিছত দুজোপা ফুল এয়া ধৰক ক'ৰবাত ৰাখিব পাৰিম প্লাষ্টিকৰ হয় তাৰপিছত এইটো হৈছে আৰু এটা ঘড়ি এই কম্বিনেশ্যন মই খুব ভাল পাওঁ মানে গতিকে ঘড়ি দুটা হ'ল এইবাৰ মই এইটো খাওঁ এইটো খুলিম বুলি ভাবিছিলোঁ এতিয়া এইটো খাই থাকিব ক'ত টাইম এইটো গিফ্ট খুলিব লাগিব এটা এইটো এটা কাপ এইকেইটা দি দিয়া অ' বা কেচিউ মানে মৰম লাগিছে কাৰণ সৰ এইকেইটা পেকেট এইকেইটা ভাল হৈ আছে অ' এইটো পুল কৰিব নোৱাৰি অ' আচ্ছা পাৰি তাত মানে মানে কিবা এটা লিখিব পাৰি কিন্তু মই লিখিব অ' আই জাস্ট ওয়ান্টেড টু টেল ইউ এইখিনিতে ন চাওঁ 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 ৰবাচোন এই জীৱনত গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড কেতিয়াও নাই নহয় গতিকে চকলেট দিয়া কিনা খোৱাৰ হেৰিটো নাই নহয় পুলটো অপেন আমি দুইটা পণ্ডিত দিয়া অ' ৱাও হাউ টু ইউজ চকলেটটো এইটো অ' এইটো মাজতে যে হাৰ্ট এটা আঁকা থাকে সেইটো তুমি একদম বিৰাট ভাল কাম কৰিছা তুমি একদম অত্যন্ত চিম্পল লৈ যা মই এইটো বস্তু অগ্ৰম বগ্ৰম থাকিলে মই ভাল নাপাওঁ হাই যোৱা নাই মোৰ ভাগৰ লাগিলে শিকিলো শিকিলো এইবাৰ শিকি গ'লো আৰু এতিয়া মানুহৰ অ চকলেট দিছিলো মানুহ এতিয়া কোনখন ফটো আছে চোৱা নহয় তুমি ধৰিব পৰা নাই চাওঁ দিয়া মই এডাল ব্ৰেচলেট বুলি ভাবিছো নহয় ব্ৰেচলেটে হয় বাৰু কিন্তু এনেকে এটা চকু বন্ধ কৰি এনেকে চোৱা এই মণিটোত চোৱা দেখিছা অ তোমাৰ মই বিয়া ফটোখন দেখোন অ এটো পিন্ধি লৈ আৰু মই এটো মই বাৰে কব লাগিব কেমেৰাত দেখাবা বাৰু এতিয়া আমি ডিটিএম এটো পিন্ধি লওঁ এ লাইটো নেকি বাৰু বহুত হাই পাৱাৰ বঢ়িয়া বহুত কামৰ বস্তু এইটো এইটো মোৰ গাড়ীত চাবিৰ লগত বা হেৰিয়াৰ লগত বা এইটো মই গাড়ীতে ৰাখি দিম এইটো বহুত কামত আহে এইটো মই কাৰোবাৰ এটা হাতত দেখিছিলোঁ অভিলাষৰ হাতত দেখিছিলোঁ ৰাইট মই না আগতে দেখিছোঁ বাৰু অনলাইন মানে এইটো লাইটাৰ এটা লাইটাৰ
গাড়ি চকা কেটা ঘুরে নাই ও নুঘুরে সাকে ইমান দামি নহয় ও এটু 1000 টাকার ভিতৰত আৰু সা চার্জ বাবে অ অ এটু সিগারেট কো মানুহৰ কাৰণে বহুত কামৰ বস্তু ন খাবলৈ লও নেকি আৰু এটু মানে কিচেনৰ বস্তু হা তে তুমি মানে এটু ভাল পাব পাৰা আৰু হেবি আনিছো ও বা টিক্লু পেন দেখোন এখন কিটো ওজন আছে দেই বহুত ওজন আছে মিনি সাইজ দোসা নহলে এটো অমলেট সৰু সাইজৰ অমলেট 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 অমলেটৰ কাৰণে এটো মানে পারফেক্ট এটা এটা বনাই দিবলে যে এটো ৰোল কৰিবলৈ মজা হ'ব অমলেটটো তুমি ইমান গিফট আগতে খুলি পাইছিলা নে জীৱনৰ প্ৰথমবাৰ এইবিলাক বাবজন মই দেখিও পোৱা নাই এইবিলাক মই ও মাই গড কেনে গলে গৈছে বৰে ডিজৰ বাটো নহয় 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 মই চাই আনি চানি চানি হয় এটো নহয় হ্যাঁ ও এটো হে আহিলে নেকি কালি ও এটো আহিছে কালি এটো কালিন হয়তো আগতে আহিছে একেটা মানে কেতিয়া এটা আমাৰ বেলে কামৰ কাৰণে আনিছিল অ একেটা মানে কেতিয়াবা লব পাৰিব আৰু ও বৰ ধুনীয়া লাগিছে ভাল লাগিছে নে বৰ ধুনীয়া লাগিছে আৰু এনেকে হৰুৱে আনিব লাগে বুলি কাৰণে মই এনেকে হৰু আনিছো বৰ ধুনীয়া লাগিছে হৰু কৃষ্ণ ন ভাল লাগিছে ওয়াও এটো কি বস্তু আজমলৰ আত্মাৰ হয় বহুত ধুনীয়া হব লাগে কাৰণ আত্মাৰ ৰোলন হব চাগে এইবাৰহে মই এনেকুৱাকে এইটো পাইছো দেই ইউ আৰ ৰেয়াৰটো এইটো যোৱাবাৰ মই কেইবাটাও দিছিলো অৰ্ডাৰ কিন্তু তাতে এইটো এইটো টেগটো নাছিলে ইউ আৰ ৰেয়াৰটো এইটো তোমাক আনি দিছো মই তুমি যে ভাল পোৱা অ এইটো বৰ ধুনীয়া এইটো মই বৰ ভাল পাওঁ আৰু এইটো মানে তোমাৰ ডাইনিংত দিবলৈও ভাল অ ভাল হ'ব কাছে আৰু কিবা কাপোৰ চাপোৰ নেকি অ কেতিয়াবা তুমি ল'ব পাৰিবা এইটো বস্তু মই বহুত ভাল পাওঁ এইটো ল'ব পাৰিবা ল'ব এই ইমান ফুল অৰ্ডাৰ কৰিছিল নে তোমাৰ মানে ভিডিঅ'ৰ বেক সাইডে ৰাখিব কাৰণে ভাল হ'ব আৰু তুমি কত পালা আমাৰ টেস্পুৰ টাউনৰ পৰা কিনিছা ন অ এখন টেস্পুৰ টাউন কি আছিল জানো ও বা এইটো এখন আমাৰ টপৰ নিছ না এটো তোমালে আনিছো ইমা হালদিয়া ইমা মোৰ লাগিছে মোৰ লাগিছে এটো লৰে জলে নে জলে সান্দিয়া এইটো এটো এজোৰ পারফর্ম এক্সৰ জুতা এজোৰ মই বহুত বেছি কমফৰ্টেবল পাওঁ এজোৰ মই এটা এটা অ এটো এটো এই কালৰটো মোটা নাছিল এটো সেম পিস এটা মোটা আছে গ্রিনত একেটাই অৰ্ডাৰ কৰিছো সেইটোৱে নেকি তুমি যে সদায় পিন্ধা সেম সেম এইজ মই ৰেগুলাৰ পিন্ধো এই জুতা এই জুতাজোৰ মই ৰিপ্লেচমেণ্ট পোৱাই নাই এইজোৰ অ এইটো সুৱাসন ঠিকে আহিছে নাই অ এইটো কাপ কাপ আৰু এটা প্লেট আছিলে এখন প্লেট ধুনিয়া এটা ধুনিয়াকে এখিনি কেপ পাৰ পিছত চাহ একাপ বনাই ইয়াতে খাব লাগিব তুমি এইটো কাপত চাহ খাব নোৱাৰা আৰু ইমান ডাঙৰ কাপটো তুমি গাখীৰ দিয়া চাহ এইটো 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 লাল চাহ খোৱা মই লাল চাহ খাবলৈ আনিছো এইটো অ এইটো এইটো ইমান অকম এইটো এ এইটো ইমান অকমানি কাপটো চাহ খাব মানে নোৱাইব নেকি কিবা অকমানি এইটো সৰু কাপ দিয়াচোন এ সৰু কাপ তোমাৰ কাৰণে আপুনি আপোনাৰ প্ৰিয়জনক দিব পাৰিব কাপ প্লেট লাভ লাভ লাষ্ট এটা আছে আৰু ও লাষ্ট এটো আছে দেখো মই কই এটো লাষ্ট বুলি ভাবিছিল দুখ মনৰে খুলিছো আৰু এটো আৰু লাষ্ট এই বছৰলে খাম ও কিয় লাষ্ট হ'ব হে কমফৰ্টাৰখন আছে নহয় এখন দেখো আমাক এখন দেখাব লাগিব এখন আনিছো আকো মই এটো আটা নেকি হ্যাঁ মুকাল্লাত আল ওয়াফা কোন বটল কোন সোয়া একেবাৰে জিনি হেৰিটো নিছিনা উৰা একে নেকি বাৰ আছে এটো বহুত কাৰা এটো মই আগতে হেৰি এটো এক বটল মান গাত ঢালি ললে হৈ যায় এটো কি মানে লৈ মিনি যে বেহুছে যাব বাপ রে এটো তো বেলেগ মানে স্ট্রং মানে এই কোন মানে কে জাস্ট কোন মানে লগা নহলে তুমি নাই ভাই এটা হ্যান্ডেল করব এটো সুপার হেভি প্রজেকশন বহুত বেশি স্ট্রং এটো এটো লগাই থাকা মানুহে লগাব পাৰিব এটো মানে প্রফেশনাল আফটার ইউজার যোন আছে তেওঁলোকে পাৰিব প্রফেশনাল হ'ব লাগিব তেতিয়া পাৰিব এতিয়া তোমাৰ অনুভৱ কেনেকুৱা অনুভৱ মানে মই কেতিয়াবা এনেকৈ কম্পিউটাৰখন আনা যা পোৱাই নিম ফালেদি ওলাব নোৱাৰিম মানে গোটেই কেছ হৈ আছে এইবাৰ লেট আনিব লাগিব
কিমান লাইট জ্বলে, এইটো সেনেকৈ দিলে ইয়াতো লাইট জ্বলে। এইটো খুলি দিলি নে? এইখন এখন কম্ফৰ্টাৰ আনি দিছিলে তাই, বৰ ধুনীয়া দেই কম্ফৰ্টাৰখন, বহুত কমফৰ্টেবল। এইটো এদিনাখনে আনবক্সিং কৰিছিলোঁ, কিন্তু আজি আপোনালোকক দেখাইছোঁ। আকাশ